Namaskar, Swagatam Apuni Sai Ase Midday 18, Mojayan Tomarab Goswami. Aji Hilpi Pratima Baruah Pandey Mrityu Diwas. Chanmarir, Hilpi Pratima Baruah Pandey Pratimutit, Asur Vidyugat Shraddhanjali Onusthanor Aizon Korahoi. Aru E Onusthanote, Hilpi Khogen Gogoik Pradan Korahoba Pratima Baruah Pandey Bota. Gwalpuria Lukogitor Hilpi Koraki Kazi Humorise, Mukhyamantri Dr. Himanta Biswa Sarmayo. As a Hilpi Pratima Baruah Pandey Mrityu Diwas, Chanmarir, Hilpi Gorakir Pratimutit, Asur Vidyugat Shraddhanjali Onusthanor Aizon Kora Hoise, Aru E Onusthanote, Hilpi Pratima Baruah Pandey Bota Pradan Kora Hoise, Khogen Gogoik. Ei muhurtot ami ponpotiya samprochar agborhaisu Hilpi Khogen Gogoik Pradan Kora Hoise, Pratima Baruah Pandey Bota, Asur Vidyugat E Shraddhanjali Onusthanor Aizon Kora Hoise, Aji Rajyobasiye Hosroddhore Smoron Korise, Lokogitor Samragi Pratima Baruah Pandey. গুৱালপৰীয়া লোকগীতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে অহৰহ প্ৰচেষ্টা চলাই আহিছিল প্ৰতিমা বৰুৱা পাণ্ডে আৰু এগৰাকী স্বনামধন্য শিল্পীৰ স্মৰণত আজি এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে শিল্পী খগেন গগৈক প্ৰদান কৰা হৈছে প্ৰতিমা বৰুৱা পাণ্ডে বঁটা ইয়া এই মুহূৰ্তত আমি আগবঢ়াইছো চানমাৰীৰ শিল্পী গৰাকীৰ প্ৰতিমূৰ্তিত আয়োজিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পোনপটীয়া সম্প্ৰচাৰ অংশগ্ৰহণ কৰিছে আছৰ মুখ্য উপদেষ্টা ডক্টৰ হমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছৰ সভাপতি দীপাংকৰ নাথ লগতে আন বহু কেই গৰাকী বিশিষ্ট অতিথি অংক গ্ৰহণ কৰিছে এই বিশেষ অনুষ্ঠানত আৰু এই মুহূৰ্তত বটা প্ৰদান কৰাৰ দৃশ্য পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত আমি আগবঢ়াইছো ইয়া চানমাৰীৰ শিল্পী প্ৰতিমা বৰুৱা পাণ্ডেৰ প্ৰতিমূৰ্তি সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় আৰু এই অনুষ্ঠানতে এই মুহূৰ্তত বটা প্ৰদান কৰা হৈছে শিল্পী খগেন গগৈক মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ু আজি শিল্পী গৰাকীক মৰিছে শ্রদ্ধাৰে আৰু বটা গ্ৰহণ কৰাৰ পাছতে ইয়া খগেন গগৈ খগেন গগৈ তেওঁৰ মনোভাৱ ব্যক্ত কৰিব এই মুহূৰ্তত হদৌ অসম ছাত্র সন্থায়
এই মহান শিল্পীগৰাকীৰ নামত উৎসৰ্গা কৰা যিটো বঁটা এই অভাৱনক উপযুক্ত বুলি ভাবি 2021 চনৰ বাবে প্ৰদান কৰাৰ বাবে মই প্ৰথমতে অভিভাৱক ছাত্ৰ সংস্থাই সভাপতি দীপানন্দ কুমাৰ নাথ মুখ্য উপদেষ্টা ভগৱন্ত ডাঙৰীয়া উপদেষ্টা আমাৰ দাস ডাঙৰীয়া তাৰোপৰি প্ৰকাশ দাস আৰু মোৰ সমুখত কৰি আছে মোৰ অতি শ্ৰদ্ধাৰ শিল্পী ৰমেশ চৌধুৰীৰ দাদা আৰু ভূমিকা হাজৰিকা বাইদেউ বহি আছে যিসকলৰ অনুপ্ৰেৰণাত মই গুৱাহাটীলৈ যেতিয়া আহিছিলোঁ এই সকলো অনুপ্ৰেৰণাতে মই গীত মাত গাইছিলোঁ। আমাৰ ৰমেন দাহেঁত যেতিয়া ৰেডিঅ' চেণ্টাৰত আছিলে মই ৰেডিঅ'ৰ গুৱাহাটীৰ ৰেডিঅ' চেণ্টাৰত প্ৰথম টোকাৰী গীতৰ অডিশ্যন দিবলৈ আহিছিলোঁ আৰু পাছ কৰিছিলোঁ আৰু গুৱাহাটীৰ অনাতাঁৰ কেন্দ্ৰ মই প্ৰথম টোকাৰী গীতৰ পাছ কৰা হেৰি যিয়ে নহওক আমাৰ অসমীয়া লোকসংগীতক বিশেষকৈ গোৱালপৰীয়া লোকসংগীতক প্ৰতিমা পাণ্ডে বৰুৱা বাইদেৱে যিধৰণে আগবঢ়াই নিছিলে আৰু এই সেই গানত ভাৰত চৰকাৰে তেখেতক ফক গীত নাটক একাডেমী বঁটা দিছিলে পদ্মশ্ৰী বঁটাৰে তেওঁক বিভূষিত কৰিছে আৰু মোৰ পৰম সৌভাগ্য যে প্ৰতিমা পাণ্ডে বাইদেউৰ লগত মই বিভিন্ন ঠাইত প্ৰগ্ৰেম কৰিবলৈ গৈছিলোঁ ভাৰতবৰ্ষৰ। মই প্ৰথম 1986ত চিমলালৈ গৈছিলোঁ য'ত সদৌ ভাৰত মানে লোকসংগীত সমাৰোহ পাতিছিলে 86ত। তাৰোপৰি বিভিন্ন ঠাইত মই বাইদেউৰ লগত অনুষ্ঠান পৰিৱেশন কৰিবলৈ গৈছিলোঁ সেইটো মোৰ পৰম সৌভাগ্য আছিলে। গোৱালপৰীয়া জমিদাৰ যদিও গোৱালপৰীয়া ৰজা বুলিয়ে কৈছিলে গোটেই ৰাজকন্যাই আছিলে কিন্তু বাইদেউৰ সেই ৰাজকন্যাৰ যিটো ঢং ৰজাঘৰীয়া বা জমিদাৰী যিটো প্ৰথাৰ যিটো জীয়াই থকা যি ধৰণৰ তেনেধৰণে জীয়াই থকা নাছিলে। কেলেই মই বিশেষভাৱে বাইদেউক লগ পাইছিলোঁ মই অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ে মোক প্ৰায় ডেৰ মাহ দিন গৌৰীপুৰ সাংস্কৃতিক কেন্দ্ৰত মোক বিহু শিকাবলৈ পঠাইছিলে আৰু মই ডেৰ মাহ তাত থাকি বিহু শিকাইছিলোঁ আছিলোঁ ধুবুৰীত আৰু শিকাবলৈ হওক গৌৰীপুৰত। তেতিয়া বাইদেউ মোক মাজে মাজে মাতে মাটি আমাৰ যিটো মানে ঘৰ তালৈ মই আহোঁ কিন্তু যিটো আচল ৰাজপ্ৰসাদ তাত বাইদেৱে নাথাকে পিছফালে সম্ভৱ আগৰ যেতিয়া জমিদাৰসকল আছিলে সেইটো হয়তো ভাত বনোৱা ৰান্ধনীশাল আছিলে নহ'লে কিবাকিবি বয় বস্তু থোৱাহে হ'ব পাৰে। সেয়াতে বাইদেৱে ধৰা আৰু পীৰা চকী টকী নাই দুখনমান থাকে মানে এনেই হেৰি টাইপ থাকে পীৰা বেছি পীৰা আৰু ধৰা আৰু বাইদেৱে নিজে মাছ বাছি ভাত বনাই মোক খুৱায় মানে মই ডেৰ মাহ আছিলোঁ সপ্তাহত প্ৰায় 2-4 মোক বাইদেৱে মাতে আহোঁ আৰু বাইদেউ কেতিয়াবা মই বিহু শিকোৱা ঠাইলৈ যায় গতিকে ইমান মানে সৰল সহজ এগৰাকী আছিলে প্ৰতিমা পাণ্ডে বৰুৱা মই কি ক'ম। আৰু যেতিয়া তেওঁ প্ৰতিমা বাইদেউৰ লগত যিসকলে বাদ্য বজাইছিল এতিয়া বিমল প্ৰতিযোগিতা সদৌ অসম ছাত্ৰতাই দুজন বাদ্যযন্ত্ৰীক বঁটা দিছে এই প্ৰতিমা পাণ্ডে বঁটা তেওঁলোকক ইমান মৰম চেনেহ কৰে আৰু তেওঁলোকক মানে সৰল সহজ আৰু বাইদেৱে যিহেতু সাজ পোছাক কি সাধাৰণ মানুহে যি সাজ পোছাক পিন্ধিছিলে গৌৰীপুৰৰ ৰাইজে আৰু ভৰিত হাৱাই চেণ্ডেল আৰু সাধাৰণ পোছাক যি শাৰী যিটো সাধাৰণ মানুহ যিবিলাক গৌৰীপুৰীয়া ৰাইজে যি তাৰ গাঁৱৰবোৰৰ ৰাইজে যি সাজ পিন্ধে সেই সাজযোৰকে পিন্ধে আৰু হাৱাই চেণ্ডেল এযোৰ লৈ এই গোৱালপৰীয়া লোকগীতৰ মানে এইধৰণে আগবঢ়াই নিলে গোটেই ভাৰতবৰ্ষৰ ভেটি নিলে আৰু বাইদেউ বাহিৰলৈ গ'লেও তেওঁ শিক্ষিত আছিলে কথা বতৰা জ্ঞান সকলোখিনি হিন্দী ইংৰাজী অসমীয়া বা যিটো গোৱালপৰীয়া ভাষা সলসলীয়াকৈ ক'ব পাৰিছিলে গতিকে বাইদেউৰ লগত যলৈ গৈছিলোঁ অনুষ্ঠান কৰিবলৈ খুব হেৰি ভাল লাগিছিলে আৰু মই এটা বাইদেউ এটা হেৰি দেখিছিলোঁ হবি যলৈ যায় জুইশলা কিনে জুইশলা বিভিন্ন ঠাইত জুইশলা মই এবাৰ যাওঁতে এবস্তা দেখিছোঁ বাইদেউ মই বোলে জুইশলাবিলাক গোটাই আনি জ্বলাই যায় জুইশলাবিলাক কিনে আনি থৈ দিয়ে সেইটো এটা বৰ এক ধৰণৰ হবি আছিলে বাইদেউৰ। গতিকে মই এই বাইদেউৰ সেইখিনি পাইছিলোঁ লগ পাইছিলোঁ অনুষ্ঠান কৰিছিলোঁ আৰু গোৱালপৰীয়া লোকসংগীতক
কি ধরনের আগবাই নিলে সকলে দেখিছে আর সেই ক্ষেত্রত বাইদেউ কৈছিলে আগতে ডক্টর ভূপেন হাজরিকা দেব আমার ভারত রত্ন স্বনামধন্য ভূপেন হাজরিকা দেবে প্রায় মাতিয়া বাগর ঘরট আসলে গে আর যেতাই ভূপেন হাজরিকা দেব তালে গৈছিলে তেতিয়াই তাত মানে সংগীতর হেই বহে আর আর দে বাইদেউর দেউতাকর নাম সম্ভব লালজি নে কি কৈছিলে লালজি বলে কৈছিলে বলে কৈছিলে সম্ভব হয় এতিয়া ভূপেন হাজরিকা দেব যেটা যায় সেই বাইদেউ কাষতে বহি এই গীতবিলাক শুনি থাকে এই শুনি থাকোঁতে হেনো এদিন বাইদেউক ক'লে তই গাচোন পাৰিবি নেকি বুলি সেই বাইদেউ এদিন গাইছিলে ভূপেন হাজরিকাৰ ওচৰত তেতিয়াই অ তইচোন ভাল গাওঁ এনেকুৱাকৈ মানে কৈছিলে বুলি মই যাওঁতে যেতিয়া ক'ৰবালৈ যাওঁ বাটে ঘাটে এইবিলাক কথা মোক কৈ যায় বাইদেউ গতিকে সেই ভূপেন হাজরিকা দেৱক লগ পোৱাৰ পাছত এই গোৱালপৰীয়া লোকগীতক আগবঢ়াই নিবলৈ দুখনমান চিনেমাতো গান গোৱাইছিলে আমাৰ স্বনামধন্য ভূপেন হাজরিকা দেৱে গতিকে বাইদেউ যিটো গোৱালপৰীয়া লোকগীতৰ উত্থানত আমাৰ ভূপেন হাজরিকা দেৱৰ অৰিহণা বহুত আছে বুলি বাইদেউ মোক নিজে কৈছিলে গতিকে হয়ও পাছৰডোখৰত আমি দেখিছোঁ তেওঁলোকে একেলগে গীত গোৱাও দেখিছোঁ ইংৰাজী উই আৰ দ্য চেম বোথ ব্ৰাদাৰ এই গীতটো ভূপেন হাজৰিকা দেৱ আৰু আমাৰ প্ৰতিমা পাণ্ডে বাইদেউ একেলগে গোৱাও ষ্টেজত মই দেখিছিলোঁ গতিকে এজন মহান এগৰাকী শিল্পী যি গোৱালপৰীয়া লোকসংগীতক একেবাৰে ওপৰলৈ তুলিলে ভাৰতবৰ্ষতে নহয় পৃথিৱীৰ বহু ঠাইতো এই গোৱালপৰীয়া লোকগীতক আৰু সেই গোৱালপৰীয়া লোকগীতৰ কাৰণে বাইদেউ সংগীতনাটক একাডেমী আৰু ইয়াত চানমাৰীৰ পৰা আমি আগবঢ়াইছোঁ পোনপটীয়া সম্প্ৰচাৰ শিল্পী প্ৰতিমা বৰুৱা পাণ্ডেৰ আজি মৃত্যু দিৱসত সশ্ৰদ্ধাৰে স্মৰণ কৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু ধুবুৰীৰ গৌৰীপুৰীয়া ৰাজপৰিয়ালৰ জীয়ৰী প্ৰতিমা পাণ্ডে বৰুৱাৰ যি গোৱালপৰীয়া লোকগীতৰ ক্ষেত্ৰ এই ক্ষেত্ৰখনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবেই তেওঁক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হৈছিল সংগীত নাটক একাডেমী বঁটাৰে সন্মানিত কৰা হৈছিল বিশিষ্ট শিল্পীগৰাকীক আৰু সেই শিল্পীগৰাকীৰে শিল্পীগৰাকীকে আজি সশ্ৰদ্ধ স্মৰণ কৰি শিল্পীগৰাকীৰ স্মৃতিত খগেন গগৈক প্ৰদান কৰা হৈছে প্ৰতিমা বৰুৱা পাণ্ডে বঁটা মিড 18ত আমি